অভিনয় আৰু সচাৰ মাজত এটা সামান্যতম হলেও পার্থক্য থাকে আপুনি লাগিলে যিমানে নিপুণ নহওক কিয় বিশেষ সম্প্রচাৰ সাবলৈ আৰম্ভ কৰিছে আপুনি মই কৃপাঞ্চল প্ৰাসংগিক সাবহা আপুনি হত্যা কৰি এটা তাক আত্মহত্যাৰ যদি ৰূপ দিবলৈ চেষ্টা কৰিছে আপুনি ধৰা পৰিব আপুনি যদি হত্যা কৰি কাৰোবাক দুৰ্ঘটনাত পতিত হোৱাৰ পাছত এনে ধৰণে এক্সিডেণ্টত মৃত্যু হোৱা বুলিও যদি আপুনি প্ৰতিঅমান কৰিব বিচাৰিছে তেতিয়াও আপুনি ধৰা পৰিব কাৰণ আইনৰ পৰা আপুনি হাৰি যাব নোৱাৰে কাৰণ আমি মানুহ আমাৰ মনৰ ভিতৰত এটা ভয় থাকে আপুনি যেতিয়া সন্মুখলৈ যাব যেতিয়া আপোনাক ইন্টাৰোগেশ্যন কৰিব আপোনাক প্ৰশ্ন সুধিব মিছা কথা ক'লে সেয়া চকুত ধৰা পৰে আৰু যদি কোনোবাই ধৰা নপৰে বুলি ভাবে তেনেহ'লে তেখেতে হয়তো অকণমান বেছিয়ে নিজক ভাবি লৈছে এটা সময়ত নহয় এটা সময়ত তেওঁক ধৰা পৰিব কাৰণ বেয়া কামৰ ফল হেনো ভগৱানে দিয়েই ঈশ্বৰে আল্লাই দিয়েই কথা ক'বলৈ লৈছোঁ এইখিনি কথা কোৱাৰ প্ৰয়োজনীয়তা এইকাৰণে আহিছিল কাৰণ মেহেক শৰ্মা যিগৰাকীৰ হত্যাৰ ঘটনা সংঘটিত হোৱা বুলি এই মুহূৰ্তত পোহৰলৈ অহা বুলি আমি ক'ব পাৰোঁ এক প্ৰকাৰ যদিও সেয়া এক্সিডেণ্টৰ এক ঘটনা বুলি ক'ব বিচাৰিছিল কিন্তু সেয়া কিমান দূৰ এক্সিডেণ্ট হৈছে আপোনাক যিখিনি কথা ক'ম তাৰ পৰা আপুনি নিজে ভাবি ল'ব সেয়া এক্সিডেণ্ট হৈছে নে নাই হোৱা কিন্তু এইখন সমাজক লজ্জানত কৰা এনে ঘটনা কিয় সংঘটিত হৈ থাকে আপুনি হয়তো ভাবিছে যে এটা দুৰ্ঘটনাত মৃত্যু হোৱা মানুহৰ বিষয়ে বেয়াকৈ কিয় কোৱা হৈছে সেইকাৰণে কোৱা হোৱা নাই বা আমি ক'ব বিচৰা নাই তেনে ধৃষ্টতাও আমি ৰাখিব বিচৰা নাই কিন্তু সমাজখনক উচ্ছৃংখল কৰি ৰখাৰ দৰে এটা পৰিৱেশৰ সৃষ্টি নিশ্চয় হৈছে আগন্তুক সময়ত মই কৈ যাবলৈ চেষ্টা কৰিম এইখিনি কথা যিখিনি আমাৰ হাতত আছে ইনফৰ্মেশ্যন মেহেক শৰ্মা তেখেতৰ এগৰাকী বায়েকো আছে আপোনাক জনাইছোঁ পঞ্জাৱত থাকে লাখ লাখ টকা পঠিয়াই আছিল কাৰণ আজিজে ব্লেকমেইলিং কৰিছিল চাব আজিজ এগৰাকী বিবাহিত পুৰুষ দুটিকৈ সন্তান আছে তেওঁৰ পত্নী আছে এইখিনি কথা জনাৰ পাছতো ছমাহ ধৰি তেওঁৰ সৈতে এক প্ৰেমৰ সম্পৰ্কত তেওঁলোকৰ মাজত চলি আছে আমি বৈধ অবৈধ ক'বলৈ নাযাওঁ সেয়া তেওঁলোকৰ ব্যক্তিগত কথা প্ৰেমৰ সম্পৰ্ক তেওঁলোকৰ চলি আছে কিন্তু তাৰ পাছতো পৰিয়ালৰ লোকে তেওঁক মানা কৰা নাই সেই বায়কগৰাকীক কোৱা হৈছিল যে ব্লেকমেইলিং কৰি আছে আজি যে মোক পইচা পঠিয়া নহ'লে ইহঁতে আমাৰ ঘৰৰ মানুহ চবকে মাৰি পেলাব ইমান ডাঙৰ গুণ্ডা ক'ত ওলাইছে যে আপুনি পইচা নিদিলে আপোনাক মাৰি পেলাব আৰক্ষী ক'লৈ গ'ল আৰক্ষী এনেই বহি আছে নেকি যিখিনি মুহূৰ্তত মুখ্যমন্ত্ৰীগৰাকীয়ে বাৰম্বাৰ কৈ আছে আমি তেওঁৰ নামটো আনিবই লাগিব এইকাৰণে যে আৰক্ষীক ফ্ৰী হেণ্ড দিয়া হৈছে যদি ক'ৰবাত অপৰাধ হৈছে তেতিয়াহ'লে তাক সংযম কৰাত বা তাক সুৰক্ষা দিয়াত তেখেতে অহৰ্নিশে চেষ্টা অব্যাহত ৰাখিছে এই ক্ষেত্ৰত আমি ব্যতিক্ৰম হোৱা দেখা নাই ডি এছ পি এছ পি আটাইকেইগৰাকী ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে আমি খবৰ ধাৰাবাহিকভাৱে জনাই আছোঁ বজালিকান্তৰ প্ৰতিটো আপডেট জনাই আহিছোঁ এগৰাকী এছ আই তেখেতেও ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে আপোনাৰ কি হ'ল আপুনি আৰক্ষীৰ ওপৰত কিয় আস্থা ৰখা নাই নে আপোনাৰো ক'ৰবাত ভুল আছে সততে এই প্ৰশ্নটো কৰিব নালাগে যদিও কৰিব লাগিব এগৰাকীৰ মৃত্যু হৈ গ'ল তাৰপিছত আমি তেওঁৰ ওপৰত প্ৰশ্ন উঠোৱাটো ভুল হৈছে কিন্তু বায়েকগৰাকীৰ কথাখিনিৰ পৰা আমি এইখিনি কথা ক'ব লাগিব বায়েকে কৈছে ব্লেকমেইলিং কৰিছে ইমান দিন ছমাহ ধৰি ব্লেকমেইলিং কৰি আছে আপোনালোকে জানে দুটি সন্তানৰ তেখেত পিতৃ বুলি আপোনালোকে জানে ইয়াৰ আগতো তেখেতৰ বহু এনেধৰণৰ বেয়া কাম কিছুমান কৰি গৈছিল আজিযোৰে আজিযোৰ ধোঁৱা তুলসীৰ পাত নহয় আজিযোৰে শাস্তি পাবই লাগিব কিন্তু কথাখিনি একপক্ষীয় হ'লেও হয়তো ভুল হ'ব সেইকাৰণেহে ক'বলৈ চেষ্টা কৰা হৈছে হত্যাই কৰিছে আজিযোৰে হত্যা কৰিছে চাব তেওঁলোকে যেতিয়া এখন ৰেষ্টুৰাৰ পৰা ওলাই আহিছিল তাৰ চি চি টিভিৰ ফুটেজ আপোনালোকক দেখুৱাই আছিলোঁ তাৰ পৰা বহিল তেওঁলোকৰ মাজত কোনো কাজিয়া পেচাল নাই তেতিয়া সময় ঠিক দুকমোকালি হৈছিল তিনি বজাৰ ওচৰে পাঁজৰে এটা কথা কওকচোন আপুনি যদি ঘৰৰ পৰা যায় আপুনি যদি ছোৱালী এজনী হয় বা ল'ৰা এটাই হয় আঠ বজা ন বজাৰ পিছত মোক মায়ে এতিয়াও ফোন কৰে বা আপোনাকো নিশ্চয় ফোন কৰে এইটো মানে এইটো নহয় যে আপোনাক অবিশ্বাস কৰে এইটো কাৰণে ফোন কৰে কেতিয়াবা কেতিয়াবা আমি হয়তো কিছুমান কথা পাহৰি যাব পাৰোঁ এটা মাৰ ফোন আহি গ'লে আমি গম পাওঁ যে অঁ আমি যাব লাগে ঘৰলৈ বা আপোনাৰ প্ৰিয় ভাজন কোনোবা এজনে যদি আপোনাক ফোন কৰে আপুনি নিশ্চয় পথটোত গম পায় তাত মাতৃ আছে তেওঁলোকৰ মাতৃয়ে ফোন কৰিব নোৱাৰে নেকি তিনি বজালৈকে তেওঁ ক'ত থাকে সেই কথা তেওঁলোকে নাজানে নেকি দুটি সন্তানৰ পিতৃ এগৰাকীৰ লগত যদি থাকে বুলি তেওঁলোকে গম পাইছে কেৱল নাযাবি বুলি কোৱাতে সীমাবদ্ধ থাকিব লাগে নেকি তেওঁলোকৰ অকণমানো এই ক্ষেত্ৰত কৰণীয় নাছিল নেকি পিতৃ মাতৃৰ মাতৃয়েতো আটাইখিনি কথা জানিছিল বায়েকেও জানিছিল তেওঁ তিনি বজালৈকে তাত থাকে অকল এদিনে নহয় ওচৰ চুবুৰীয়াৰ হৈ থাকে যেতিয়া কথা পতা গ'ল তেতিয়া গম পোৱা গ'ল যে তেওঁ প্ৰায় বাহিৰত থাকে মেহেক বাহিৰলৈ যায় তেওঁৰ লগতে যায় নে আন কাৰোবাৰ লগত যায় সেয়া আমাৰ বিচাৰ্য বিষয় নহয় বা আমি দেখা নাই গতিকে আমি ক'ব নোৱাৰোঁ কিন্তু তেওঁ প্ৰায় নিশা তেনেকৈ আহে কেতিয়াবা চাৰিটা বজাত আহে কেতিয়াবা পাঁচ বজাত আহে এই ওচৰ চুবুৰীয়া মানুহে কৈছে গতিকে ইমান দিনৰ পৰা যদি মেহেক তেনেকৈ ঘূৰি ফুৰিছিল আপোনালোকে সেই কথাটোত গুৰুত্ব কিয় দিয়া নাছিলে বাৰু যি নহওক আপোনালোকে দিয়া নাছিল সেয়া আপোনালোকৰ ব্যক্তিগত কথা এতিয়া ছোৱালীজনী আপোনালোকে তাৰ কাৰণে হেৰুৱাব লগা হৈছে সেয়া আপোনালোকৰ ভুলৰ কাৰণে হৈছে বাৰু তেওঁক আমি এই ভিজুৱেলছটোৰ পৰা আহিছোঁ এই ভিজুৱেলছটোত আমি দেখুৱাইছিলোঁ যে তেওঁ ভালকৈ আজিজৰ সৈতে গৈছে গাড়ীত উঠিছে ইন'ভাখনত উঠিছে এই যি বকুল বাইপাছ এই বাইপাছটো দি আপুনি যদি অহা যোৱা কৰিছে আপুনি হয়তো জানে বহু দূৰলৈকে কহুঁৱা বন এফালে আছে এফালে দুইফালে উন্মত্ত আৰু স্থানখিনি বিৰাট নিৰ্জন
আৰু কাখে কাখে এটা সার্ভিস রোড বনাবলৈ চেষ্টা কৰি থকাৰ নিচিনা কেতাত খিল বালি দি চেষ্টা এটা অব্যাহত ৰখা হৈছে এটা সার্ভিস রোড তাত বনাই থকা হৈছে এতিয়া আপুনি যেতি হেফালাইতি আহে বহুত হাই লোকে গাড়ী মটৰ দেখা নাপায় আপুনি নিৰ্জন হৈ থাকে সেইখিনি সময়ত তেওঁলোকে হয়তো গাড়ীখন ৰখালে সম্ভাৱনীয়ত চাব গাড়ীখন হয়তো ৰখালে গাড়ীখনত কতো দুৰ্ঘটনা সংঘটিত হোৱাৰ একো চিনচাব নাই আৰে গাড়ীৰ ভিতৰত তোমালোক দুজন আছা এনেকুৱা এখন গাড়ী আহি তোমালোকক খুন্দিয়াই থৈ গ'ল য'ত তোমালোক বাহিৰত দুইটা চিটিকি পৰি আছা আৰু গাড়ীখনত এটা এটাও কতো খুঁত নাই এটাও কতো চিন নাই তাৰ যান নেকি বাৰু ধেমালিৰ কথা নহয় কিন্তু প্ৰশ্নটো ধেমালিৰ ক'ত ক'লেও সঁচা কথা তাৰ যান গাড়ীখনে আমি দেখিছিলোঁ যত যিমান পুতুকা পৰিলোঁ যত যি হ'লেও আকৌ আগৰ নিচিনাকৈ থাকে এইখনো ছেইম ইন'ভা গাড়ীখন একো নাই কতো কিন্তু বাহিৰত এটা লাজ পৰি আছে এটা এক্টিং কৰি পৰি আছে এক্টিং বুলি কৈছোঁ এই মুহূৰ্তত কাৰণ আৰক্ষীয়ে প্ৰায় সন্মান হৈছে আৰক্ষীয়ে প্ৰায় এইখিনি কথালৈ গৈছে যে তেওঁ এক্টিং কৰিছে হত্যাকাণ্ড সংঘটিত কৰি কাষতে পৰি দিছে এটাও চিন নাই সেইকাৰণে কৈছিলোঁ আৰম্ভণিতে যে আপুনি যিমান নিপুণ হ'লেও যিমান ডাঙৰ খিলাৰী হ'লেও সঁচা আৰু অভিনয়ৰ মাজত অকণমান পাৰ্থক্য আছে সেইখিনিতে ভুলটো কৰে কিন্তু এটা ডাঙৰ প্ৰশ্ন ইয়াত এইটোৱে উত্থাপন হয় বাৰু ধৰি ল'লোঁ সুৰামত্ব অৱস্থাত আছিল মেহেক গাড়ীখনৰ ভিতৰত তেওঁলোক পোহৰাই আহিছিল গাড়ীখনৰ ভিতৰত ক'তো এটা তেজৰ চেকুৰা নাই বাহিৰতো নাই গতিকে মৰিল কেনেকৈ মাৰিলে কেনেকৈ মেহেকৰ যিটো মূৰত ইয়াত পূৰা চেপা পৰাৰ মানে ধৰক বহুত হেভি কিবাৰে চেপা পৰা বহুত টান কিবাৰে চেপা খোৱাৰ এটা চিন দেখিবলৈ পোৱা যায় আছে মানে চেপা খোৱাৰ ইয়াত দাবী আছে অৰ্থাৎ গাড়ীখনৰ চকাৰে তাইৰ মূৰত উঠাই দিয়া হৈছিল নেকি কিন্তু ইয়াতে এইটো প্ৰশ্ন হয় পুতুকা পৰি যাব লাগিছিল তেনেকুৱা হ'লে কিন্তু যদি গাড়ীৰে কৰা নাই এনেকুৱা কি সামগ্ৰীৰে মূৰৰ ওপৰত দি চলাই দিয়া হ'ল গাড়ীখনে পৰা যেন সম্ভাৱনা কৰিব পৰা যায় মানে ইয়াতে সন্দেহ কৰিব পৰা যায় গাড়ীখন মূৰৰ ওপৰতে উঠাই দিছিল এতিয়া চাব এই গোটেইখিনি কাণ্ড কৰোঁতে কিন্তু এজন মানুহে কৰিব পাৰে যেন আপোনাৰ লাগেনে এজন মানুহে তেওঁক মাৰিলে এজন মানুহে তেওঁক ধৰক এটা ঘোচা মাৰিলে আপোনাৰ বাহিৰত বহাই দিলে তাৰপিছত আকৌ গাড়ীখন উঠিছে এজন মানুহ আছে যেন লাগে জানো নালাগিব পাৰে আমি ইনভেষ্টিগেশ্যন কৰিবলৈ যোৱা নাই কিন্তু সম্ভাৱনীয়তাৰ কথাখিনিতো আপোনাক ক'ব পাৰোঁ সেই আৰক্ষীৰ তদন্তৰ পিছত পোহৰলৈ আহিব কিন্তু অৰ্থাৎ হত্যা কৰা হৈছিল হত্যাকাণ্ডত আৰু কোনোবা এজন জড়িত থাকিব পাৰে ছিক্স চেন্সে কথাখিনি কৈছে বা যিমানখিনি ইনফৰ্মেশ্যন এতিয়ালৈকে পালোঁ সেই ইনফৰ্মেশ্যনখিনিৰ আলমত কথাখিনি ক'ব পৰা গৈছে কৈছোঁ সেইকাৰণে আপোনাক আপুনিও নিশ্চয় গোটেই কাহিনীটো জানে বা আৰম্ভণিৰ পৰা আপুনি গম পাইছে আপুনিও কিছুমান অনুমান নিশ্চয় কৰিব পাৰে এনেধৰণৰ ঘটনা হ'ব পাৰে আপুনি ক্ৰাইম পেট্ৰল চাইছে যদিও জানিব চি আই ডি চাইছে যদিও জানিব নতুবা নিজে দেখিছে বা পঢ়িছে যদিও আপুনি নিশ্চয় অনুমান কৰিব পাৰিব এনেকুৱা ঘটনা সংঘটিত হ'ব পাৰে মেহেকক এইকাৰণেই ধোঁৱা তুলসীৰ পাত সজাব বিচৰা নাই যদিও তেখেতৰ মৃত্যু হৈছে যে ওচৰ চুবুৰীয়া মানুহক সোধোঁতে তেওঁলোকৰ পৰা ফিডবেক বৰ বিশেষ ভাল নহয় আৰু দ্বিতীয়তে সঁচাকৈ চাবলৈ গ'লে প্ৰত্যেক নিশাই মাজৰাতি ৰাতিলৈকে বা আঢ়ৈ বজা তিনি বজালৈকে আপুনি ল'ৰাই হওক বা ছোৱালী হওক বাহিৰত থকাটো যদি সদায় সদায় থাকে তেতিয়াহ'লে সকলোৰে দৃষ্টি আপোনাৰ ওপৰত নিশ্চয় পৰিব আৰু কিছুমান এনেকুৱা ঘটনা কিছুমানো পোহৰলৈ আহিছে যিসমূহ যদি আপুনি ইনষ্টাগ্ৰামসমূহ এবাৰ স্ক্ৰল কৰি চাই মেহেক উল্লা বুলি কিছুমান বস্তু আপুনি পাব মই বিস্তাৰিত ৰূপত আপোনাক ক'ব বিচৰা নাই আপুনি নিজে চালে গম পাব কিন্তু যি নহওক হত্যাকাৰ্যটো এটা বহুত বেয়া দৃশ্য এটা বেয়া কথা এটা সেয়া তেওঁৰ ব্যক্তিগত কাৰ্য ব্যক্তিগতভাৱে তেওঁ কৰি আছিল কিন্তু হত্যালৈ যেতিয়া ৰূপান্তৰিত হ'ল গতিকে এইখিনি কথা আমি ক'ব লগা হৈছে নহ'লে মেহেকক আমি চিনিও নাপাওঁ মেহেকৰ কোনো কথা পাতিবলৈও আপোনাৰো দৰকাৰ নাই বা এইখিনি এই সম্প্ৰচাৰ আপোনাৰ চাই থকাৰো কোনো দৰকাৰ নাই বা মোৰো কৈ থকাৰ দৰকাৰ নাই আমিও জনাই থকাৰ এই বিষয়টোক লৈ কোনো দৰকাৰ নাই কিন্তু আজি হত্যাকাণ্ড এটা সংঘটিত হোৱাৰ কাৰণে এই বাতৰি শিৰোনাম দখল কৰি আছে আৰু সমান্তৰালকৈ যিগৰাকী আজিজুৰ ৰহমানে বেয়া কাম নকৰা নাই বহুত বেয়া কাম কৰিছে বহুত বেয়া এতিয়ালৈকে কৰিছে বহুত ছোৱালীক ব্লেকমেইলিং কৰে টকা লয় মানে তেওঁ কাৰাগাৰলৈও যায় কাৰাগাৰৰ পৰা ওলাই আহে অলপ বডি চডি থকা তেনেকুৱা মানে বুজিছে চাগে আপুনি তেনেকুৱা এটা ল'ৰা গতিকে ছোৱালীক সহজে জালত পেলাব পাৰে জালত পেলাই হয়তো বহুত টকাৰ প্ৰলোভন দেখুৱাই যিকোনো ধৰণে নাজানো কেনেকৈ আৰু ছোৱালীয়ে এনেকৈ ধৰণে তেওঁলোকে প্ৰলোভনলৈ আনে ব্লেকমেইলিং কৰে তাৰপিছত আৰু ব্লেকমেইলিং কৰি এনেকৈ টকা বিচাৰে ঘৰৰ মানুহক মাৰি পেলাম বুলি কয় আনকি বায়েকে কোৱা কথামতে যে এনেকুৱা হেনো পৰিয়াল তেওঁলোকে কিনি ৰাখিছে বহুত সাধাৰণ পৰিয়াল তেওঁ এনেকুৱা পৰিয়াল বহুত কিনি ৰাখিছে ৰাজনৈতিকৰ মানুহ কাৰণ তেওঁৰ মাতৃ প্ৰাক্তন এগৰাকী কংগ্ৰেছ আজিৰ যুগৰ কংগ্ৰেছৰ নেত্ৰী গতিকে সেই সুবাদত যথেষ্ট লেভেল এটা দেখুৱাই থাকে আৰু সেই লেভেল দেখুৱাই ইয়াত এক্টিংটো কৰোঁতে অলপমান ভুল হ'ল বেপুৰাৰ আৰু বেয়া এক্টিং ধৰা পৰিল আৰু তাৰ পাছত আৰক্ষীয়ে এতিয়া গম পাইছে হত্যা কৰা বুলি
কিন্তু আৰক্ষীয়ে খালি এটা কথা গম পোৱা পাবলৈ চেষ্টা কৰি আছে যে অকলে হত্যা কৰিলে ইমান ডাঙৰ হত্যাকাণ্ড এটা ছোৱালী এজনীক মাৰি দিয়াৰ দৰে এনে হত্যাকাণ্ড আৰু আমি যেতিয়া গাড়ীত গৈছে তেতিয়াও দেখিছোঁ যে কাজিয়া পেচাল বৰ বিশেষ তেওঁলোকৰ থকা যেন লগা নাছিল নৰ্মেলি তেওঁলোকে যোৱাৰ নিচিনা গতিকে আৰু কিবা ইয়াৰ আঁৰত ৰহস্য থাকিব পাৰে নেকি তাক লৈ আৰক্ষীয়ে কিন্তু তদন্ত অব্যাহত ৰাখিছে আমি তদন্তৰ খাতিৰলৈ ৰ'ব লাগিব কিন্তু বিষয়টো অকণমান স্পৰ্শকাতৰ সেই স্পৰ্শকাতৰ বিষয়টোক লৈহে আপোনাক ক'বলৈ চেষ্টা কৰিলোঁ আৰু যদি আপোনাৰ আপোনাৰ ভাৱ হয় আৰু কিবা হ'ব পাৰে নিশ্চয় জনাব এই মুহূৰ্তত মই এই বিশেষ সম্প্ৰচাৰৰ পৰা কৃপাঞ্জলি বিদায় লৈছোঁ।